আবর্জনা আর মেটেকায় বিপদ মাতিছে নগাঁওলৈ। মেটেকার বাবে নগাঁওর পুরনি গুদাম আর তেলিয়া গাঁওর বিভিন্ন স্থানত আবদ্ধ হয়ে পড়েছে কলং নৈ, ফলত প্লাবিত হয়েছে কলংপরিয়া অঞ্চল। কিন্তু এই ক্ষেত্র নীরব দর্শকর ভূমিকা লৈছে নগাঁও জেলা প্রশাসন। আমি ইয়া দেখুৱাই বর্তমান এয়া হয়েছে কাকরিগাঁও পুরনি গুদামর এই স্থানত দেখলে পাওয়া গেছে যে কলং নৈ সম্পূর্ণরূপে মেটেকায় আবদ্ধ করে, যার পরিপ্রেক্ষিত বর্তমান যহুকতা বা ইয়ার ওচৰৰ যিসমূহ অঞ্চল আছে তালে কলঙৰ পানী বাগৰি গৈছে। আৰু এই যদি মেটেকা চাফা কৰা নহয় আৰু যদি ব্ৰহ্মপুত্ৰ পানী পুনৰ বৃদ্ধি পায় তেনেহ'লে এই অঞ্চলসমূহত কিন্তু বানৰ সৃষ্টি হ'ব। আৰু এতিয়ালৈকে প্ৰশাসনে সকলোখিনি গম পোৱাৰ পিছতো মেটেকা চাফা নকৰাৰ বাবে এই অঞ্চলৰ ৰাইজ যথেষ্ট বিপদত পৰাৰ সম্ভাৱনা আছে। সেয়ে শীঘ্ৰে যদি মেটেকা চাফা কৰা নহয় তেনেহ'লে কিন্তু অনাকাংক্ষিতভাৱে বহু ঠাইত বানৰ সৃষ্টি হ'ব পাৰে। ইতিমধ্যে তেলিয়া গাঁৱৰ সমীপৰ সূতাৰ মুছলমান গাঁও আৰু পুৰণি গুদাম পহুকতাৰ কলং কাষৰীয়া অঞ্চলত সোমায় কলঙৰ বাঢ়নি পানী। যদি ব্ৰহ্মপুত্ৰত পুনৰ জলস্তৰ বৃদ্ধি হয় তেনেহলে নগাঁৱৰ বিভিন্ন স্থানৰ সৃষ্টি হ'ব পাৰে অনাকাংক্ষিত বানৰ। সেয়েহে শীঘ্ৰে কলঙৰ মেটেকা চাফা কৰিবলৈকো স্থানীয় ৰাইজে নগাঁও জিলা প্ৰশাসনক অনুৰোধ জনাইছে। পুৰণি গুদামৰ পৰা হেমন্ত দাসৰ সহযোগত নীলোৎপল বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। আবর্জনা আর মেটেকায় বিপদ মাতিছে নগাঁওলৈ। মেটেকার বাবে নগাঁওর পুরনি গুদাম আর তেলিয়া গাঁওর বিভিন্ন স্থানত আবদ্ধ হয়ে পড়েছে কলং নৈ, ফলত প্লাবিত হয়েছে কলংপরিয়া অঞ্চল। কিন্তু এই ক্ষেত্র নীরব দর্শকর ভূমিকা লৈছে নগাঁও জেলা প্রশাসন। আমি ইয়া দেখুৱাই বর্তমান এয়া হয়েছে কাকরিগাঁও পুরনি গুদামর এই স্থানত দেখলে পাওয়া গেছে যে কলং নৈ সম্পূর্ণরূপে মেটেকায় আবদ্ধ করে, যার পরিপ্রেক্ষিতত বর্তমান যহুকতা বা ইয়ার ওচৰৰ যিসমূহ অঞ্চল আছে তালে কলঙৰ পানী বাগৰি গৈছে। আৰু এই যদি মেটেকা চাফা কৰা নহয় আৰু যদি ব্ৰহ্মপুত্ৰ পানী পুনৰ বৃদ্ধি পায় তেনেহ'লে এই অঞ্চলসমূহত কিন্তু বানৰ সৃষ্টি হ'ব। আৰু এতিয়ালৈকে প্ৰশাসনে সকলোখিনি গম পোৱাৰ পিছতো মেটেকা চাফা নকৰাৰ বাবে এই অঞ্চলৰ ৰাইজ যথেষ্ট বিপদত পৰাৰ সম্ভাৱনা আছে। সেয়ে শীঘ্ৰে যদি মেটেকা চাফা কৰা নহয় তেনেহ'লে কিন্তু অনাকাংক্ষিতভাৱে বহু ঠাইত বানৰ সৃষ্টি হ'ব পাৰে। ইতিমধ্যে তেলিয়া গাঁৱৰ সমীপৰ সূতাৰ মুছলমান গাঁও আৰু পুৰণি গুদাম পহুকতাৰ কলং কাষৰীয়া অঞ্চলত সোমায় কলঙৰ বাঢ়নি পানী। যদি ব্ৰহ্মপুত্ৰত পুনৰ জলস্তৰ বৃদ্ধি হয় তেনেহলে নগাঁৱৰ বিভিন্ন স্থানৰ সৃষ্টি হ'ব পাৰে অনাকাংক্ষিত বানৰ। সেয়েহে শীঘ্ৰে কলঙৰ মেটেকা চাফা কৰিবলৈকো স্থানীয় ৰাইজে নগাঁও জিলা প্ৰশাসনক অনুৰোধ জনাইছে। পুৰণি গুদামৰ পৰা হেমন্ত দাসৰ সহযোগত নীলোৎপল বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।